নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি অৰুণোদয় আঁচনিৰ বিষয়ে এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকক জনাব খুজিছোঁ। বিশেষভাৱে অৰুণোদয় আঁচনি সম্পৰ্কত ইতিমধ্যে সকলোৱে অৱগত আৰু চৰকাৰে অৰুণোদয় আঁচনিৰ ধন 850 টকাৰ পৰা এতিয়া 1250 টকালৈ বৃদ্ধি কৰিছে, সেই কথাও আপোনালোকে জানে। এতিয়া বৰ্তমান অৱস্থাত দেখা গৈছে যে বহুতো ব্যক্তিয়ে অৰুণোদয় আঁচনিৰ ধন পাবৰ বাবে অনলাইন ফৰ্ম ফিল-আপ কৰি আছে, কিন্তু এই ক্ষেত্ৰত চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ নিৰ্দেশাৱলী নাই। যিহেতু অৰুণোদয় আঁচনিৰ দ্বিতীয় চৰণ এতিয়ালৈকে আৰম্ভ হোৱা নাই, চৰকাৰীভাৱে দ্বিতীয় চৰণৰ দিন ঘোষণা কৰা হ'ব আৰু তেতিয়াহে অৰুণোদয় আঁচনিৰ বাবে আপোনালোকে ফৰ্ম ফিল-আপ কৰিব। এতিয়া চাওক, চৰকাৰী ফালৰ পৰা জনোৱা হৈছে যে অৰুণোদয় আঁচনিৰ দ্বিতীয় পৰ্যায়ৰ কাম বৰ্তমান আৰম্ভ হোৱা নাই। ৰাইজৰ সুবিধাৰ্থে এই আঁচনিখনৰ দ্বিতীয় পৰ্যায়ৰ কাম কম দিনৰ ভিতৰত ৰাজ্য চৰকাৰে আৰম্ভ কৰিব। কিছুমান দুষ্ট চক্ৰই নিজৰ ব্যৱসায়ৰ মুনাফা অৰ্জনৰ বাবে দুখীয়া ৰাইজৰ পৰা অনলাইন কৰাৰ নামত 100, 200, 300 টকালৈকে লৈছে, লগতে বিভিন্ন অপপ্ৰচাৰ চলাই আছে। গতিকে চৰকাৰী ফালৰ পৰা ৰাইজলৈ আহ্বান জনোৱা হৈছে যাতে তেওঁলোকে তেনেকুৱা ধৰণৰ অপপ্ৰচাৰত ভুল নাযায়। জানিব পৰা মতে অতি সোনকালে প্ৰশাসনৰ ফালৰ পৰা এইসকল ব্যক্তিৰ বিৰুদ্ধে আইনগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। গতিকে আপোনালোকক অনুৰোধ জনাওঁ যে কোনোবাই ক'লে বুলিয়ে আপোনালোকে এতিয়া অৰুণোদয়ৰ বাবে অনলাইন কৰি টকা খৰচ কৰাৰ প্ৰয়োজন নাই। যিহেতু যিসকল অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হোৱাৰ যোগ্য তেখেতসকলে অৰুণোদয় আঁচনিৰ ধন পাবই। গতিকে যিকোনো আঁচনিৰ ক্ষেত্ৰতেই নহওক কিয়, আজিকালি যিহেতু অনলাইন মাধ্যমত আঁচনিবিলাকৰ সুবিধা লাভ কৰিব পাৰি বুলি এটা যিহেতু প্ৰচাৰ চলি আছে, কিন্তু এই প্ৰচাৰত ভুল গৈ আপোনালোকে অনলাইন কৰি পইচা হানি কৰাৰ বাদে অন্য একো নহয়। গতিকে আপোনালোকে ধৈৰ্য ধৰক আৰু চৰকাৰী নিৰ্দেশ অহাৰ লগে লগে নিশ্চয় আপোনালোকৰ দ্বিতীয় চৰণৰ ফৰ্ম ফিল-আপ হ'ব। যিসকলে এতিয়াও অৰুণোদয় আঁচনিৰ ধন পোৱা নাই তেখেতসকল পাবলৈ সক্ষম হ'ব। আজিলৈ ইমানেই, ধন্যবাদ।